130 টকাৰ পৰা 170 টকাটো টাইলছ পায় কম দামী কিন্তু গতিটো কি হয় চাওক বুঝিছেনে ভাঙি যায় গতিকে কথাটো হৈছে যে টাইলছ নিজৰ ৰুমৰ কাৰণে কিনিবলৈ আহিলোঁ আৰু এটা নতুন কাম হাতত লৈছোঁ গতিকে আহি পালোঁ শিৱসাগৰৰ ৰাজশ্ৰী টাইলছ আৰু হস্তিয়া টাইলছৰ কাৰণে গৈ পেলাই গতিটো এয়া গতিকে ব্ৰেণ্ড নন ব্ৰেণ্ড সেইবিলাকলৈও কথা আছে গতিকে বহুতে সস্তাত টাইলছ বিচাৰে নিজৰ ভাড়াঘৰে হওক বা যিয়ে নহওক নিজৰ ঘৰখনৰ কাৰণে কিন্তু গতিটো হ'ব এয়া আৰু যদি ব্ৰেণ্ডেড হয় তেতিয়া কি হয় নাভাঙে বুজি পালে গতিকে অকল ভঙা নভঙা কথাও নহয় ইয়াত যিটো শ্বাইনিং সেই শ্বাইনিংটো হয়তো এটা সময়ত নাইকিয়াও হৈ যাব পাৰে কিছুমানৰ হয়তো নহ'বও পাৰে গতিকে টাইলছক লৈ বহুত কথা আছে জানিম কিন্তু শিৱসাগৰ একেবাৰে ধুনীয়া অসমীয়া মানুহৰ এজন ব্যৱসায় ৰাজশ্ৰী টাইলছ ইমান প্ৰকাণ্ড শ্ব'ৰুম ভিতৰত দেখিলে আচৰিত হ'ব তালৈ আগতেও আহিছোঁ আৰু এতিয়াও আহিছোঁ দেখুৱাম কিন্তু তাৰ আগত একদম দোকানখন প্ৰথমৰ পৰা চাই লওক উঠি আহিলোঁ দোকানখনত চাওক এডোখৰ ইমান প্ৰকাণ্ড আৰু দোকানখন হ'ল ৰাজশ্ৰী টাইলছ এণ্ড মাৰ্বলছ আচলতে অসমীয়া মানুহৰ দোকান দেখাব গ'লে ভাল লাগে কাৰণ উৎসাহিত হয় যেনেকৈ স্পাইল পটেটো গুৱাহাটী সেইখন এখন দোকান তেনেকৈ তাৰপৰা হয়তো কাইলৈ পৰহিলৈ ডাঙৰ এখন ৰেষ্টুৰেণ্ট খোল খাব ডাঙৰ এখন হোটেল খোল খাব ঠিক তেনেধৰণে এইখনৰ আঁৰতো আছে ডাঙৰ ডাঙৰ কাহিনী কাহিনী পাছত ক'ম কিন্তু এয়া চাওক ৰাজশ্ৰী মাৰ্বলছ এণ্ড টাইলছ চাওক কিমান ধুনীয়াকৈ আছে আৰু আমাৰ ইয়াৰ স্বত্বাধিকাৰী দাদা সঞ্জীৱ বৰপাত্ৰ দাদা স্বাগতম জনাইছোঁ ভালে আছে ভাল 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 বহুত নম্বৰত আহিছোঁ আচলতে বহুত বছৰ আগতে আহিছিলোঁ তাৰপিছত আকৌ আহি ভাল লাগিছে আৰু নতুনখন প্ৰথম আহিছোঁ মই বোলো দাদাক ভিডিঅ' এটা বনাই দিওঁ কাৰণ দোকানখন নতুন দেখাব পালে ভাল পাম আগতে তলত এখন সৰু দোকান আছে ন এতিয়া আছে নহয় অঁ সেয়াই বুজিলে এতিয়া আমি টাইল চাওঁগৈ বোলো হওক দীপেন শইকীয়া দাদা স্বাগতম জনাইছোঁ নমস্কাৰ ভালে আছে ভাল ভাল আপোনাৰ ভাল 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 আচলতে মোৰ এটা 14x14 ৰুম আছে সেই ৰুমটোৰ কাৰণে টাইলছ লাগে কেনেকুৱা টাইলছ লওঁ টাইলছ আপোনাৰ এইখিনি একচুৱেলি শ্লেপ বাছৰা এইখিনি মেক্সিমাম আমি কিটচেনৰ শ্লেপত দিওঁ অ' ওৱান শ্বট মানে হয় এইটো আপোনাৰ 10 ফুট আছে লেংথটো আৰু 13 ইঞ্চ আছে ইয়াৰ ব্ৰেথ অ' মানে আজিকালি মাৰ্বল নলগালে হ'ল মাৰ্বলতকৈ বেটাৰ কাৰণ কি হয় মাৰ্বলতকৈ ইয়াত গ্লেছটো বেছি পাব আৰু ইয়াৰ কোৱালিটি আপোনাৰ কালাৰফুল পাব বঢ়িয়া খুব চলিছে দাম কিমান এইটো আপোনাৰ 10,500-9,000 তেনেকুৱা পৰে স্কুৱাৰ ফিট চিষ্টেমত এইটো কিমান দাম এইটো চাওক এইটো আপোনাৰ 7,000 পৰে এইটো ন ভাল লাগিছে এইটো ঠিক আছে আৰু দেখুৱাইছোঁ আপোনাৰ শিৱসাগৰৰ বিজি ৰোডত ৰাজশ্ৰী টাইলছ বুলি ক'লে এইটো এটা লেণ্ডমাৰ্ক টাইপৰ হৈ গৈছে ইমান ডাঙৰ টাউন হাই ছেকেণ্ডেৰী বা হাইস্কুলৰ একদম মুখামুখে দোকানখন ন হয় আৰু এইটো আপোনাৰ বাথৰুম কনচেপ্ট হয় আজিকালি মানুহে কি কৰিছে আগতে 2x1 12x12 ফ্ল'ৰ লগায় আজিকালি 2x4 লগায় আগতে যিটো ফ্ল'ৰ লগায় ৱালত লগায় এতিয়া কি হয় জইনটো কম হয় আৰু ইয়াৰ কি কোৱালিটিটো ভাল পায় কোৱালিটি ভাল লাগে পটককৈ বেয়া নহয় জইনটো বেছি হ'লে লেতেৰাটো জমে দাম কিমান এইবিলাক এইটো আপোনাৰ 650 পৰে আৰু এইফালে এইখিনি আপোনাৰ ৱাল টাইলছ আমাৰ বাথৰুমৰ কাৰণে যিখিনি ৱাল টাইলছ মানুহে ইউজ কৰে যে এইখিনি দিব পাৰে কিটচেন আৰু বাথৰুম আচ্ছা এইটো এইখিনি গোটেইখিনি আপোনাৰ বাথৰুম কনচেপ্ট দোকান আকৌ দেই এইবিলাক ৱাল এইখিনি আজিকালি ওলাইছে আপোনাৰ প্লাং বুলি কয় মানে এতিয়া 8 ইঞ্চি/4 ফুটৰ থাকে এইটো মানে উডেন টাইপৰ ধুনীয়াকৈ লগাব পাৰে বেডৰুম চেডৰুম যিকোনো স্পেচতে ইউজ কৰিব পাৰে এইবিলাক এইখিনি ষ্টেপ আপোনাক কি হয় গ্ৰেনাইট বেছিকৈ দিয়ে মানুহৰ তাৰ ঠাইত এইটো বেটাৰ কাৰণ ইয়াত কি হয় মল্ডিংটো কৰি আহে একদম এইটো মল্ডিং আপোনাৰ চাওক এইটো আপোনাৰ কোম্পানীৰ মল্ডিং ইয়াৰ দামো বেছি নহয় দাম বেছি নহয় এইটো 650 আপোনাৰ গ্ৰেনাইটতকৈ বহুত কম বহুত কম মিষ্টি খৰচো কমি যায় এইটো মই লগাইছোঁ মই পাহৰি গ'লো এতিয়া মই ঘৰত লগাইছোঁ হয় মানে গিজাৰো পোৱা যায় গিজাৰ পাব মানে কিমান দামৰ পৰা গিজাৰ আপোনাৰ এইটো জেকৰে হয় 3 লিটাৰ এইটো 4,500 তেনেকুৱা আছে MRP অঁ মানে একদম কম দামৰ পৰা কম দামৰ পৰা পায় এইটো আপোনাৰ হেৰি কিটচেনত বেছি ব্যৱহাৰ কিটচেনত ব্যৱহাৰ অ' হাত ধুব কাৰণে
দোকানখন দেখিছে না, সোমাই আহিছো একদম প্রকাণ্ড, গোটেই ফ্লোরটো একদম গোটেই মানে দোকানখন ডাঙৰকৈ আছে, ৰাজশ্ৰী টাইলছ পাগলা কৰি দিব দেই। আৰু কথাটো এইটো হ'ল যে এছিয়ান পেইণ্টছৰ যেনেকৈ এইবোৰ গা ধোৱা চাদৰ মেটেৰিয়েলবোৰ পায় আৰু ইমান ফিনিচিং প্ৰথম গম পাইছোঁ। আৰু দুটামান কথা নতুনকৈ শিকিলোঁ আৰু এখন কি এইখন বিকিব দিয়ে এইটো বিকিব নাই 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 এইটো আচলতে ডিছকাশ্যন টেবুল। এইটো চাওক, ইয়াত ভেৰাইটিজ অফ টাইলছ আছে, এখন চাওক কি ফিনিচিং, এই চাইনিংটো যে কমি যায় নি? নাই নাই নাই, এইখিনি আপোনাৰ হাই গ্লেজ হয়, ইয়াত কেতিয়াও চাইনিং নকমে। জনছন হয়, জনছনটো আপোনাৰ 64 years চুল কোম্পানী, মানে কিমান পুরোনা কোম্পানি, গতিকে কোয়ালিটি বেটার পাব, ভাল কোয়ালিটি মানে আপনি মানে আমি স্যাটিসফ্যাকশন দিব পারিছো আর কাস্টমার। আচ্ছা, এইখানে বড় ধুনিয়া লাগছে বহু। হয়, এখানে হোয়াইট বেসত আপনার 3,800-3,900 তেনুকা পড়ে। ঘর এটা যেটা বনায় মানুষ ঘর সদায় বারে বারে নবনায়, কাপড় বারে বারে কিনে ঘর নিকিনে, ঘর এবারে বনায় সদায় বস্তুটো ভাল কোয়ালিটি যদি হয় জানি বুঝি যদি কিনে তেতিয়া ভাল। আমি যেতিয়া মই যেতিয়া বনাইছিলোঁ আমাৰ ইটাটো ইমান নাজানে আৰু আমি দামটো চালোৱা লৈ ঘপককৈ লৈ ল'লোঁ, তো আজি অকণমান নহয় অকণমান ক'ৰবাত পস্তাইছোঁ, সেইটো যাতে আপুনি নহওক আৰু আপোনালোকক সেই দোকানখন বা সেই বস্তুটো কি হয় কোৱালিটি হয় অকণমান দেখুৱাবলৈ, কাৰণ আপোনালোকতো প্ৰত্যেকখন দোকান ভিজিট কৰিবলৈ আপোনাৰ বেয়া লাগিব পাৰে, গতিকে আমাৰ ভিডিঅ'ৰ জৰিয়তে অকণমান দেখুৱাই দিছোঁ যাতে অকণমান আইডিয়া পায় সপোনৰ ঘৰটোত ভাল বস্তু কেইটামান যাতে লগাব পাৰে, কিচেনৰ কাৰণে এইটো বাথৰুমৰ কাৰণে হয় বা মজা। গতিকে কথাটো সেইটোৱে, দোকানখন ডাঙৰ খুলিলে মই দেখিছিলোঁ ৰাবলো একে ৰাজশ্ৰীয়ে যে খুলিব ভবা নাছিলোঁ। এইবোৰ চব ব্লেক কালাৰ, এই টাইলছটো কিমান দাম? এইফালে ওচৰলৈ আহিবলৈ কওঁ, এইটো আপোনাৰ 680 মান পৰে। এইটো 680 হাই গ্লেজ হয়, একদম মিৰৰ কাটিং হয়, একদম পুৰা চাইনিং মাৰি একদম বঢ়িয়া। 680 হয় ৰাজশ্ৰী টাইলছ, মানে এটা ভাল লাগিছে যে শিৱসাগৰত আটাইতকৈ ডাঙৰ টাইলছৰ দোকান বুলি ক'লে কিন্তু সেইজন অসমীয়াৰে, ৰাইট? প্ৰথম মানে শিৱসাগৰত দুখন ডাঙৰ দোকান বুলি ক'লেও সেইজনো সেই দুজনো অসমীয়াই পৰে। গতিকে টাইল ছেক্টৰত অসমীয়াই জিনিছে সঁচাকৈ ক'বলৈ গ'লে ভাল লাগিছে। কিন্তু মই দাদাক এটা কথা সুধিম, টাইলছৰ দোকান আছে ঢেৰ আছে, অসমীয়াৰো দোকান আছে, আপুনি এজন অসমীয়া, বেলেগ এজন মানুহ আপোনাৰ দোকানলৈ কিয় আহিব, কিয় হোৱাই ৰাজশ্ৰী টাইলছ? ক'বলৈ গ'লে 22-23 বছৰ ধৰি পিনে বিজনেছ কৰি আছোঁ। হয়, আমি যিহেতু মোৰ বিজনেছ এছিয়ান পেইণ্টৰ পৰাই ষ্টাৰ্ট হৈছিলে, ৰাজশ্ৰী হাৰ্ডৰ পৰা, আজি ষ্টাৰ্টিঙৰ পৰা আজিলৈকে এট প্ৰেজেণ্ট আমি এছিয়ান পেইণ্টে কাম কৰি আছোঁ। হয়, যিহেতু আজি সেই থ্ৰুত আমি এইখন দোকান খুলিবলৈ সক্ষম হৈছোঁ। আজি ডেটত আমাৰ এইখন 10 বছৰ হ'ল ৰাজশ্ৰী টাইলছ এণ্ড মাৰ্বল, আৰু যিহেতু আমি ষ্টাৰ্টিঙৰ পৰা আমি ব্ৰেণ্ড বস্তু বিকি আছোঁ, মানে এছিয়ান পেইণ্ট বিকি আছোঁ, যেনেকৈ আমি জনছন, চিম্পলো, ইটালিকা, আমি 3টা ব্ৰেণ্ডেড কোম্পানী আমি বিকোঁ। কোনোদিন আমি কাষ্টমাৰ এনেকুৱা ৰেট লগাই যাতে ক'ৰবাত গৈ পিনে ক'বলগীয়া নহয় যে বহুত ৰেট লগালে। হয়, আমি মিনিমাম আমি 20%, 25%, 30% এনেকুৱা আমি লেছ কৰোঁ, য'ত দিব পাৰোঁ মানে, আৰু কাষ্টমাৰ আমি প্ৰত্যেকটো বস্তু একচুৱেল মানে যিটো কোৱালিটি দিয়াৰ কাৰণে আজি 22-23 বছৰ ধৰি পিনে কাষ্টমাৰ আমাৰ লগত এটা ৰিলেশ্যন হৈ আছে। আচ্ছা, মানে ক'বলৈ গ'লে আপুনি এখনৰ পৰা দুখন দোকান বা দুখনৰ পৰা 3খন দোকান ঠগি কৰা নাই? নাই, বিশ্বাস জিকিব লাগিব, কিয় কাষ্টমাৰ ওপৰত আমি সদায় কিয় বিশ্বাসটো জমাব লাগিব, যদি কাষ্টমাৰ ওপৰত যদি আমি বিশ্বাসটো যদি নানো তেনেহ'লে আমি ইমান দিন আজি 23 বছৰ ধৰি পিনে বিজনেছ কৰি থাকিব নোৱাৰোঁ। আৰু যিসকল মানুহে আজি 22 বছৰ আগত 10 বছৰ আগত পেইণ্ট নিছে তেওঁলোকে আজি ডেটত তেওঁলোকে যিহেতু আমি যদি সেইটো সময়ত কাষ্টমাৰ আমি ঠগা হাৰিম বা ৰেট বেছি লগোৱা হাৰিম নাহিলে নাহিলে। ধন্যবাদ, বহুত ধন্যবাদ, বহুত সুন্দৰ কথা ক'লে। আচলতে বহুতে ভাবে দোকানখন ডাঙৰ দামটো কচি ল'ব কাৰণ দোকানখনৰ ভাড়াটো বেছি, সেইটো কাষ্টমাৰ পৰা উলিয়াব, সেইটো নহয়। আচলতে এই দোকানখন বস্তু বেছি গোট খাইছে, গোট খাইছে কেলৈ আপোনালোকৰ বাবে গোটোৱাইছে, আৰু আৰম্ভণি কৰিছিলে সেই 2-3 পেকেট টাইলছৰ দোকানৰ পৰা, মানে টাইলছৰ পৰাই আৰম্ভ কৰিছিল, সেই 2-3 বটল ৰঙৰ বটলৰ পৰাই, কিন্তু আজি এখন খুলিবলৈ সক্ষম হৈছে সেই বিশ্বাসৰ বাবে, সেই কাষ্টমাৰ ইয়াত অহাৰ বাবে, বুজি পাইছে?
দেখি ভয় নাখাব, আহক একেবাৰে কম দামৰ পৰা কম দামলৈ ইয়াত টাইলছ মানে পাব। কিন্তু ব্ৰেণ্ডেড কথা কৈছোঁ, যিখিনি নাভাগে, হয়নে? বহুত দিনৰ মূৰত লগ পাইছোঁ। একেবাৰে দোকান আৰম্ভ কৰোঁতে দেখিছিলোঁ সৰু ল'ৰা আছিলে, এতিয়া বিয়া চাহ পতা হ'ল, বিয়া চাহ পতা হ'ল, ল'ৰা ছোৱালী ছোৱালীজনী আছে। বহুত দিনৰ মূৰত লগ পাইছোঁ, ভাল লাগিল, ভাল লাগিল আপোনাকো লগ পাই, বহুত দিনৰ মূৰত পাইছোঁ। থেংক ইউ ছ' মাছ, এফালে ধন্যবাদ কেমেৰাটো ধৰি দিয়াৰ বাবে। ইয়াতে চাবিছ ন? নতুনকে পাইছোঁ, ঠিক আছে, লগ পাম এতিয়া মই, টাইল চাওঁ কি চাওঁ, আপোনালোকক পাছত কি লগাওঁ ভালদৰে দেখাম, ঠিক আছে, ধন্যবাদ দাদা, ধন্যবাদ। আৰু আপোনালোকে আহিব ৰাজশ্ৰী টাইলছ এণ্ড মাৰ্বলছ, অপজিট অফ টাউন হাইস্কুল, আমাৰ শিৱসাগৰৰ বিজি ৰোড, আৰু দূৰৰ পৰাও আহিব পাৰে, ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট, কোনো কথা নাই, ডেলিভাৰ হৈ যাব, ডিছকাউণ্ট পাবনে? ইয়াত আহি গম পালোঁ যে ব্ৰেণ্ডেডৰ দোকান মানে ব্ৰেণ্ডেড টাইলছৰ দোকান শিৱসাগৰতে ভৰি আছে ন, ডিলাৰশ্বিপ বা একদম নৰ্থ ইষ্টত বোলে গোটেই কোম্পানীৰ ফালৰ পৰা ভাল বিজনেছ যদি কৰিছে শিৱসাগৰৰ দোকানে, হয়